हेलो फ्रेंड्स मैं मौसुमी আজি আপোনালোকৰ মাজত মই পুনৰ এটা নতুন ৰিকুৱেষ্টেড ভিডিও লৈ আজি ভিডিওটো মই আপোনালোকক মিনি যেটো সিলাই মেচিন তাৰ এটা আনবক্সিং কৰি দেখাম গতিকে আপোনালোকে ভালকৈ চাব যিসকলে মিনি সিলাই মেচিন ইউজ কৰিব বিচাৰিছে তেওঁলোকে চাব পাৰিব এই ভিডিওটো আৰু ভিডিওটো চাই ভাল লাগিলে লাইক আৰু কমেন্টস কৰি দিব ঠিক আছে সো फ्रेंड्स এটা দেৰি নকৰি ভিডিওটোলৈ আগবাঢ়ি যাওঁ এটা সব फ्रेंड्स এইটো আপোনালোকে দেখিছে এইটো হেন্ডি স্টিচ বুলি এটা মানে কোম্পানীৰ সিলাই মেচিন হয় গটিকে এটো সিলাই মেচিনটো মই অনলাইনৰ পৰা মানে কিনিছো অনলাইনেদি অৰ্ডাৰ কৰি গটিকে এটোৰ প্ৰাইস হৈছে 899 মানে 900 এ ধৰক আৰু এটো এতিয়া কেনেকৈ ইউজ কৰিব লাগে বা কেনেকৈ ইয়াত মানে খুটা ভৰাব লাগে বা কেনেকৈ কি কৰিব লাগে সেই গুটেইখিনি মই আপোনালোকক দেখুৱাম গটিকে এটা মই এটা আনবক্সিং কৰি আছো গটিকে এটা প্ৰথমতে মই আনবক্সিং কৰাৰ লগে লগে ইয়াতে দেখিছো কেটামান বস্তু আছে মানে এসেসৰিজ আছে পেকেটত গটিকে হেতু মই দেখুৱাম বাৰু আপোনালোকক আৰু নেক্সট এতিয়া মই আনবক্সিং কৰিম আনবক্সিং কৰোতে এটা মই দেখুৱাইছো আপোনালোকক এইটো হৈছে মেচিনটো এটো হোৱাইট কালাৰত আহিছে মেচিনটো হোৱাইট কালাৰে থাকে এইটো যেটো অৰ্ডাৰ কৰিছো মই আৰু এইটো হৈছে ভিতৰত ৰখ থকা কাগজখন গটিকে ইয়াতেও আপোনালোকে কিছুমান বস্তু বুজি নাপালে চাব পাৰিব ইয়াতে ধুনিয়াকৈ পিকচাৰবোৰ দেখুৱা হৈছে গটিকে পিকচাৰৰ মাধ্যমেদি আপোনালোকে কিছুমান বস্তু ইয়াতে বুজিব পাৰিব আৰু ইয়াতে লিখাও আছে ভালকৈ পঢ়ি চালে গম পাব বস্তুবোৰ কেনেকুৱা কি কৰিব লাগে ঠিক আছে সো এটো মই এতিয়া অলপ সময়ৰ কাৰণে মই সাইড কৰি থৈ দিছো এতিয়া মই সিলাই মেচিনৰ যেটো পেকেটটো আছে হেতু মই অতৰাই দিম অতৰাই দিয়াৰ পিছত এটো চাও এটো হৈছে মেচিনটো একেবাৰে দেখিবলৈ স্টেপলাৰৰ নিচিনা কিন্তু এটো বাৰু স্টেপলাৰ নহয় কিন্তু স্টেপলাৰৰ ডিজাইনত এটো বনোৱা হৈছে আৰু এটো হোৱাইট কালাৰত আছে আৰু ইয়াতে কোনো ধৰণৰ ইলেক্ট্ৰিক ইউজ কৰা নহয় কোনো ধৰণৰ কাৰেন্টৰ ব্যৱহাৰ কৰা নহয় ইয়াতে জাস্ট বেটাৰী ইউজ কৰিব লাগিব আৰু বেজি অলৰেডি ইয়াত লগোৱাই আছে আৰু ইয়াতে গুটেইখিনি বস্তু মই আপোনালোকক কৈ যাম আৰু এই যেটো দেখিছে এটো হৈছে অন অফ কৰা সুইচ ইয়াতে এতিয়া বৰ্তমান অফ কৰি দিছো মই এটো চাও আৰু অন কৰিলে ওপৰৰ ফালে ঠেলি দিব লাগিব গটিকে এনেকুৱাকৈ এটো ইউজ কৰা হয় মই কম বাৰু আপোনালোকক কেনেকৈ কি কৰিব লাগে আৰু এই ইয়াতে অলৰেডি বেটাৰী মই ইয়াতে লগাই থৈ দিছো আৰু এটো ইয়াতে বেটাৰীটো ফিটিং কৰিব লাগে গটিকে এটো তলৰ ফালে টানিব লাগিব এটো দেখুৱাই দিছে ইয়াতে গটিকে এনেকুৱাকৈ তলৰ ফালে টানি দিব টানাৰ লগে লগে যেটো ঢাকন আছে হেতু ওপৰৰ ফালে ঠেলি দিব এটো চাও ইয়াতে মই 4টা বেটাৰী অলৰেডি লগাই থৈ দিছো কাৰণ যেহেতু ইউজ কৰিমে হেতুৰ কাৰণে মই কিনি ৰাখি থৈ দিছো গটিকে এটো ফিটিং কৰিলো আৰু এই যেটো বেটাৰী এটো বেটাৰী আপোনালোকে যেটো ওয়াল ঘৰে যেটো বেটাৰী ইউজ কৰে ডাঙৰ যেটো পেন্সিল বেটাৰী হেতু ইউজ কৰিব লাগিব ইয়াতে 4টা পেন্সিল বেটাৰী ইউজ কৰিব লাগিব দুটা যদি ইউজ কৰে নহব 4টা ইউজ কৰিব লাগিব 4টা ইউজ কৰিলে হেতু অন হ'ব নহলে কিন্তু অন নহয় গটিকে এটা 4টা বেটাৰী মই ভৰাই থৈ দিছো আৰু এটো যেটা বন কৰিব তলৰ ফালে দবাই দি ওপৰৰ ফালে ঠেলি দিব তেতিয়া বন হৈ যাব আৰু ইয়াতে চাওক খুব সুন্দৰভাৱে বস্তুখিনি ইয়াতে গুটেইখিনি বস্তু ফিটিং কৰা আছে আৰু ইয়াতে জাস্ট এটা আমি খুটা ভৰাব লাগিব সিলাই কৰিবৰ কাৰণে আৰু খুটা অলৰেডি যেতিয়া মই কিনিছিলো তেতিয়া ভৰাই থোৱা আছিল এটো জাস্ট মই উলাই থৈ দিছো কাৰণ আপোনালোকক দেখাবৰ কাৰণে গটিকে এতিয়া চাও কি আছে পেকেটটোত কি দিছে তেওঁলোকে গটিকে যেতিয়া কিনিব আপোনালোকে তেতিয়া আপোনালোকক একেটা বস্তু লগতে দি পঠাব আৰু এটা বস্তু আছে এইটো যেটো দেখিছে আপোনালোকে এইটো হৈছে যি সকলৰ খুটাবোৰ ভৰাবলৈ অলপ অসুবিধা হয় বেজিত তেওঁলোকে এই মানে মেচিনটোৰ মাধ্যমেদি খুটাটো টানি ধুনিয়াকৈ বেজিত ভৰাব পাৰিব হেতুৰ কাৰণে দিছে গটিকে এইটো খুবেই ভাল বস্তু ইউজ কৰিও ভাল পাব আপোনালোকে আৰু ইয়াতে দেখিছে আপোনালোকে এইটো হৈছে প্লাষ্টিকৰ ববিন গটিকে প্লাষ্টিকৰ ববিন ইয়াতে 3টা দি পঠাইছে গটিকে ইয়াতে আৰু তিনিটাতে খুটা ভৰোৱা আছে আৰু এইটো হৈছে বেজি দুটা দিছে এটা কাগজতে ইয়াতে সুমুৱাই দি পঠাইছে আৰু এটা মেচিনত ফিটিং কৰা আছে গটিকে দুটা বেজি তেওঁলোকে দিয়ে এইটো মই দেখুৱাই দিছো আৰু এইটো এটা ষ্টেণ্ড দি পঠাইছে এইটো কিহৰ কাৰণে দিছে মইটো ধৰিব পৰা নাই এতিয়ালৈ বাৰু মই কম পিছলৈ এইটো কিহৰ কাৰণে দিছে আৰু কোনোবা যদি ইউজ কৰি আছে এনে ধৰণৰ সিলাই মেচিন যদি তেওঁলোকে জানে এটো কিহৰ কাৰণে দিছে মোক কমেন্টছত আপোনালোকে জনাব ঠিক আছে গটিকে এতিয়া এইটোৰ ব্যৱহাৰটো মই গম পোৱা নাই পিছত গম পালে মই আপোনালোকক কম ঠিক আছে সো এতিয়া মই এইটো ৰাখি থৈছো এতিয়া মই আপোনালোকক
কেনেকৈ আমি এতিয়া সূতাটো ভৰাব লাগিব এই মেচিনটোত সেইটো মই ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। সো এতিয়া এই যেটো দেখিছে ইয়াতে আমি ববিনটো ভৰাব লাগিব, তাৰে কাৰণে এইটো খুলিব লাগিব। এইটো অকমান টাইট থাকে, কিন্তু আপোনালোকে বেছি জোৰেকে হেঁচি নিদিব, জাষ্ট লাহেক অকণমান জোৰ দি খুলিলে এইটো খুলি যাব। আৰু এইটো যেটো স্প্ৰিংডাল এইটো হেৰাব নালাগে, স্প্ৰিংডাল তাতে ৰাখিবই। আৰু স্প্ৰিংডাল ইয়াতে লাগি থাকিব, কাৰণ ইয়াতে মেগনেট আছে, মানে চুম্বক আছে। আৰু মেগনেটটো থকাৰ কাৰণে ইয়াতে ধুনীয়াকৈ স্প্ৰিংডাল লাগি ধৰিছে। গতিকে ইয়াতে এইটো চাওক মই দেখুৱাইছোঁ, ইয়াতে মেগনেট আছে এইকাৰণে লাগি ধৰিছে স্প্ৰিংডাল। গতিকে এই স্প্ৰিংডাল হেৰাব নালাগে, এইটো লাগিব, গতিকে ইয়াতে লগাই থৈ দিব। তাৰপিছত এতিয়া আমাৰ যেটো ববিন আছে, ববিনে অলৰেডি সূতা যেহেতু ভৰোৱাই আছে, গতিকে আমি জাষ্ট এতিয়া ষ্টেণ্ডডালত ববিনডাল ভৰাই দিম। আৰু এইটো চাওক সূতাটো এনেকুৱাকৈ ৰাখিব, এনেকুৱাকৈ আপোনালোকে ৰাখিব, ঠিক আছে। মানে বাওঁফালৰ পৰা সূতাটো ওপৰৰ ফালে উঠি আহিব লাগিব, গতিকে এনেকুৱাকৈ ৰাখিব। আৰু এইমতে আপোনালোকে ষ্টেণ্ডডালতো ভৰাব। এইটো চাওক সূতা যেটো ববিন ভৰোৱা প্ৰচেছ সেইটো ভুল কৰিলে কিন্তু চিলাইটো নহ'ব, গোটেই খেলি মেলি হৈ যাব। সেইকাৰণে ববিন ভৰাওঁতে সদায় সাৱধানে ভৰাব। এনেকুৱাকৈ চাওক মই এইটো ষ্টেণ্ডডাল মাজেদি সোমাই দিছোঁ ববিনৰ বিন্ধাটোত। তাৰপিছত এতিয়া এই ষ্টেণ্ডডাল আমাৰ যেটো মেচিন আছে, মেচিনটোৰ বিন্ধাটোত মই সোমোৱাই দি অকণমান ঘূৰাই দিম, টাইট কৰি ল'ম। গতিকে এনেকুৱাকৈ অলপ ঘূৰাই দিলে হৈ যাব। এইটো চাওক। তাৰপিছত এতিয়া আপোনালোকে ওপৰৰ এটা বিন্ধা আছে, এই বিন্ধাটোত মই এই সূতাডাল ভৰাম। আৰু এই যেটো সূতা বিন্ধাটোৰ তলৰ ফালেদি আমি ভৰাব লাগিব। এইটো চাওক, এই বিন্ধাটো এটা সৰু বিন্ধা আছে, তাৰ তলেদি আমি সূতাটো ভৰাব লাগিব, ওপৰেদি ভৰাব নালাগে। ইয়াতে মই দেখুৱাই আছোঁ, তলেদি আমি ভৰাব লাগিব, মানে এনেকুৱা ওপৰেদি নহয়, তলেদি। গোটেইখিনি বস্তু আমি তলেদি ভৰাম। এইটো চাওক এনেকুৱাকৈ তলেদি ভৰাই ওপৰৰ ফালে মই টানি দিছোঁ। তাৰপিছত এই টানাৰ পিছত ইয়াতে চাওক এই যেটো ৰাউণ্ড আছে, ৰাউণ্ড অংশটো, এই ৰাউণ্ড অংশটোৰ মাজৰ অংশটোত ষ্টিলটো যেটো আছে, এই অংশটোত আমি এই সূতাটো মাজেদি সোমোৱাই লৈ যাম। মই এইটো ফ্লেছ অন কৰি দেখুৱাই আছোঁ, আপোনালোকে মানে দেখা নাপাবও পাৰে, গতিকে মই এইটো ফ্লেছটো অন কৰি লৈছোঁ। এইটো চাওক, এই সূতাডাল ইয়াৰে মাজেদি আপোনালোকে সোমোৱাই নিব লাগিব। আৰু এইটো টানাটানি কৰিব নালাগে, যেনেকুৱা আছে সেনেকুৱাই থাকিব। কোনো ধৰণৰ বস্তু আপোনালোকে টানাটানি নকৰিব। যদি তেনেকুৱা কৰিব বিচাৰে তেনেহ'লে মেচিনটো নষ্ট হৈ যাব। যেনেকুৱা আছে কিনোতে যেনেকুৱা আছে মেচিনটো তেনেকুৱাই ৰাখিব। কেৱল জাষ্ট আপোনালোকে সূতাখিনি ভৰোৱা নিয়মটো চাই লওক, যাতে আপোনালোকৰ সুবিধা হয়, সেইটোৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। গতিকে ইয়াৰে একবাৰে আপোনালোকে সোমোৱাই দিব। সোমোৱাৰ পিছত সূতাটো অকণমান টানি আনিব, টানি আনি আমাৰ যেটো বেজি আছে সেই বেজি থকা অংশটোত আপোনালোকে সূতাটো লৈ আনিব লাগিব। আৰু বেজিত সূতা ভৰাওঁতে আমি ভিতৰৰ ফালেদি সূতাটো ভৰাব লাগিব, বাহিৰ ফালেদি নহয়, ভিতৰৰ ফালেদি আমি সূতাটো ভৰাব লাগিব। আৰু সূতাটো ভৰাবৰ কাৰণে মই আপোনালোকক কৈছিলোঁৱে, যিসকলৰ অলপ অসুবিধা হয় তেওঁলোকে যেটো মেচিন এটা আমি পাইছিলোঁ, এইটো চাওক চিলাই মেচিনৰ লগত, সেই মেচিনটো ইউজ কৰিব লাগিব। আৰু এই মেচিনটো যেটো বেজিৰ বিন্ধা আছে সেই বিন্ধাটোৰ মাজেদি আমি সোমোৱাই দিব লাগিব। এইটো চাওক সোমোৱাই দি তাৰপিছত সূতাটো অকণমান ভাঁজ কৰি এই মেচিনটোৰ মুখখনত ফচাই দিব লাগিব। ইয়াতে চাওক মই ফচাই দিছোঁ। তাৰপিছত আপোনালোকে সূতাটো বেজিৰ বিন্ধাৰ মাজেদি টানি আনিব, ইয়াতে দেখুওৱা ধৰণে ভিডিঅ'টোত এনেকুৱাকৈ টানি আনিব। এইটো চাওক মই ইয়াতে টানি আনিছোঁ, আৰু বহুত কম সময়তে সূতাটো ইয়াতে ভিতৰত সোমাই আনিব পাৰিছোঁ। কিছুমানৰ বহুত সময় লাগে এনেধৰণৰ মেচিনত সূতাটো সোমাবৰ কাৰণে, সেইটোৰ কাৰণে এনেধৰণৰ বস্তু আমাক ইউজ কৰিবৰ কাৰণে মেচিনটোৰ লগত দি পঠাইছে। গতিকে এইটো আপোনালোকে অতি সহজতে সূতাটো ভৰাব পাৰিব। তাৰপিছত সূতাটো ভৰোৱাৰ পিছত আমাৰ যেটো প্ৰেছাৰ ফুট আছে, সেই প্ৰেছাৰ ফুটৰ তলত আমি সূতাটো ঠেলি দিব লাগিব। এইটো চাওক প্ৰেছাৰ ফুটত যিহেতু বিন্ধা থাকে, তাৰ তলেদি আপোনালোকে সূতাটো সোমোৱাই দি টানি আনিব, তাৰপিছত প্ৰেছাৰ ফুটটো দবাই দিব। এইটো চাওক ইয়াতে গোটেইখিনি মই দেখুৱালোঁ। সো এনেধৰণে আপোনালোকে তাৰপিছত গোটেইখিনি হৈ গ'ল আমাক সূতা যেটো সোমোৱাৰ প্ৰচেছটো। এতিয়া আপোনালোকে চিলাইটো কৰিব পাৰিব। গতিকে চিলাইটো মই এইটো ভিডিঅ'ত নেদেখুৱাম, মই নেক্সট এটা ভিডিঅ' বনাম, তাতে মই আপোনালোকৰ চিলাইটো দেখুৱাম। আৰু কিবা যদি আপোনালোকৰ বুজাত অসুবিধা হৈছে তেনেহ'লে আপোনালোকে ইয়াৰে লগত কিনোতে যেটো কাগজ পাইছিলে সেই কাগজখনত ধুনীয়াকৈ ছবিবোৰৰ মাধ্যমেদি দেখুওৱা হৈছে বস্তুবোৰ কেনেকৈ ফিটিং কৰিব পাৰি।
গতিকে আপোনালোকে এই ছবিবোৰ চালেও ভালকৈ বুজি পাব আৰু ইয়াতে লিখাও আছে গতিকে পঢ়ি চালেও গম পাব যিসকলে ভালকৈ জানে তেওঁলোকে পঢ়ি চালেও গম পাব গতিকে এই গোটেইখিনি বস্তু মই দেখুৱাই দিছোঁ আৰু এইটো এতিয়া অন কৰা আছে তলৰ ফালে টানিলে অফ হৈ যাব গতিকে এইটো ওপৰৰ ফালে ঠেলি থোৱা আছে এইটো অনে আছে এইটো মই এটা তলৰ ফালে ঠেলি দিছোঁ এইটো অফ হৈ গ'ল আৰু বেটাৰীটো কেইটা ভৰাব লাগে সেইটোতো মই কৈছোঁ আপোনালোকক সো বেটাৰীৰ মাধ্যমেদি এইটো ইউজ কৰা হয় গতিকে একেবাৰে ইজি কোনো প্ৰবলেম নাই কেৱল চিলাওঁতে আপোনালোকে ওপৰে যেটো সুইচ আছে এইটো দবাই যাব লাগিব তেতিয়াহে চিলাইটো হৈ যাব যেইবাৰে আপোনালোকে চিলাই কৰিব সেইবাৰে দবাই যাই থাকিব লাগিব গতিকে চিলাইটো ইটো এটাই যেটো সিঙ্গল যেটো চিলাই হেতু চিলাই হ'ব মানে ধৰক যেটো চিলাই মেচিনৰ নাম্বাৰ থাকে হেতু নাম্বাৰ সিস্টেম ইয়াতে নাই ইয়াতে এটা প্ৰসেসতে চিলাইটো হ'ব গতিকে এই অন অফৰ মাধ্যমেদি আপোনালোকে মেচিনটো অন বা অফ কৰিব পাৰিব গতিকে এনেকৈ আপোনালোকে এইটো ইউজ কৰিব লাগিব আৰু ইয়াতে মানে যিবোৰ সিম্পল চিলাই হেতু কৰিব পাৰিব হেতু বাৰু মই দেখুৱাম আপোনালোকৰ পিছত ভিডিঅ'ত বনাই কিনে তেতিয়া গম পাব আপোনালোকে গতিকে এইখিনি আছিল আজি মোৰ ভিডিঅ'টো দেখাবলগীয়া আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক আৰু কমেন্টস কৰি দিব চেনেল যদি সাবস্ক্ৰাইব কৰা নাই কৰি ল'ব চেনেল সাবস্ক্ৰাইব কৰোতে কাষৰ যেটো এটা বেল আইকন আছে এইটো আপোনালোকে প্ৰেছ কৰি দিব সো ফ্ৰেন্ডছ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলো ধন্যবাদ